welcome to my YouTube channel. Apnalu sokoluke mor unity video le swagatam janaisu. Akha koru sokolu bhale bhale ase aru amar dehao gato olo bhal paise. Ratipo kam bon kori hoi gol aru dehako ga pa dhoi kori ajoi holo etia khana tu khuai lao. Aru ethai loi jam kon jam apnaloke gom pabo. So dei nokori aj video tu arambho koru. Deha jalban khuai lao. Mama ma Mama! Kuni, kabo. Kabo. Nukwa. Aha, sore, aha. Ayo budi, sore, ayo budi. Tutu. Ayo gul, sore, ayo gul. Kwa. Bubu no salai, bubu bisa celaba. Mi kune kabo. Mimi ho. Ayo kon. Oh kokok. Jordan. Aha. Hidu mati sih. Hello everyone, welcome to my YouTube channel. Lalu kamu kalau ke Aziz, selamat datang guys. Semua ini di video lah. Aku boleh kita dengar dulu ya seperti apa. Aziz, kami ini sudah lalu lah. Ini apa dia? Iya. Lalu guys, kami sih kami ini. Kami apa pun lah. এতিয়া আমি তেল গৰম পামগৈ আৰু তাৰ পৰা ঘূৰি উঠিব আমাৰ মাইনীহঁতৰ মা তাৰপাছত আমি একেলগতে গোলাঘাটলৈ যাম যিহেতু দ্বিতীয় অফিচত কাম আছে মাও যাব চকলেট ভাল পায় কাৰণে চকলেটৰ পেকেটটো মোহাৰি কোহাই চাই আছে এইয়া ঘূৰি আহিলে আৰু দেহাই একদম এনায়কৰ পিছত বহিলো লাগে কথা খুব ভাল পাইছে বজাৰ কৰিলো কাক লগ পাবা মাহী দেহা মাহীয়েকক লগ পাই ফুটি একদম আমনি নাই কুকুৰটো দেখাই আছে একদম কুকুৰ চাহে লাগিছে আৰু মানে শুনিছে নেকি ৰণী নেকি
คุยให้ตกหัวตอนที่คนตามันทักกิลูอัลบรีสโลลูซาตาคาลูกรีลูตาบิสันคอร์เฮียซูอีเดฮาจันนี่เซ็ตตุ้มกระดิ่งทุเลเวลคนทุกคนนะฮะรู้กรอมอร์การ์เนี่ยสุดาตละคุลิลูอัลแต่เนี่ยเก็บบาลไปเซมันเนี่ยตอนนี้นঘ ร আহি পালুহি আৰু দেহাজে তলে নামি গৈছিল দিতিয়া কুচ ভালকে লৈ দিলু আৰু তাই টুপনি গুছি গল এই দেহা খাৰু বিনহে দিছো আৰু ইমানেই গৰম আজি গুলা হাতত মানে থাকিব নোৱাৰা গাবা ধুই গৈ আজৰি হলো চাহ খাই ললো এই জেনে আমা দেহা মানু খেলে খাৰুনি পিনহে খুলি বলে চাই আছে ৰে খুব মুখ লাগে এখানে খোলা খাৰু বিনহে দিছো এই পাতলখন পাতিখন পিষ্টল পাইছে যে ভৰি এনেকৈ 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 কৰি আছে এনেকৈ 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 তাই পিষ্টল ভাল পাইছে আৰু এইখন পাতি অলপমান সৰু হৈছে বিচনাখন এইফালে আঠ খোল হৈছে আমি চিডলুনি পাবচোন দেই এয়া তাই ভাল পাইছে পিষ্টল হৈ গৈছে যে বহিবলৈ মাইনা হবা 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 গাৰু একেবাৰে এনেকৈ ভেটি থৈছে নহ'লে হৈ বহিব যে সেইকাৰণে বাবা শুনো কিয়ে নাচিব নাচিব দেই অঁ দেহা খাৰু নুখুলে নহয় নাই নাই নাচি দিয়া অ' নাচনীয়ে নাচিব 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 কোনটো ব্ৰেক মাৰি দিছে একদম কোনটো অঁ সেইটো অঁ খাৰু এইটো মই পিন্ধি থৈছোঁ সেইটো সেইটো এইটো মই পিন্ধি দিছা এইটো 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 মই পিন্ধি আছোঁ এইটো মই পিন্ধি আছোঁ এইটো তুমি পিন্ধিছা দেহা ফুফু যাবানে এইফালে চৰাই চোৱা চৰাই চৰাই মাতি আছে টি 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 কৰি আছে এইফালে চৰাই নেটখন দি থৈছোঁ যিহেতু মই ধেৰ আহে টি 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 কৰি আছে চৰাই যাবা নেকি ইমান সময়তে খেলি গৈ থাকিলে আৰু এতিয়া অকণমান ফুৰাই আনোগৈ বোলক তেন্তে যাওঁ অ দেহা গুটি চাইছা হা গুটি চাইছা কোনে লৈ আছে বৰমা হে তুমি এনে ওলাই কুকুৰটো বোলে জঁপিয়াই আছে ইয়াক দেখি এইটো এইজনী চাবহে পাৰিছা অঁ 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 ইমান ধুনীয়া কুকুৰটো পেহী লৈ আহিছে আৰু কুকুৰটোৰ নামটো জিকি জোনকা চোনকা পানী থৈছে নে আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ বাই বাই